ভাবিল পাতি পৰি পূৰ্ণ ঘটনা ৰত্নে ভৰি পল্লৱ সমে স্থাপিল ফল পুষ্প জল সুগন্ধ শীতল আৰু তাতে থৈলা ভৰি সুবৰ্ণৰ পুষ্প মালা সমন্বিতে থাপিলা বস্তে আৱৰি ঘটৰ পাছত কৰ্পূৰ বাসিত প্ৰদীপ ধূপ জয় চন্দ্ৰতা পহন্তে মুকুতাৰ ৰচিত মুৰাৰী পালুতয় তাবোল কদলী চৰে সমে তুলি ৰুইলা শাৰী শাৰী কৰি ছত্ৰদম্ৰ চিন্তে তুলি ভিনে ভিনে সাজিলা সবেন গৰি পিঠু আশীবাৰ খুলি মাৰি গণ উত্ৰাৱণ হৈল চিত নানা ৰত্নময় অলংকাৰ ছয় বিন্ধিয়া ভৈল ভূষিত আখৈ তণ্ডুল দুৰ্বাক্ষত ফুল ফলদি পধক ধৰি গৃহৰ বজায়া মংগল পঢ়িয়া জোকাইলা সবে নাৰী নিপতি ৰখিৰে পুষ্প গৰকিলা দুৰ্বাক্ষত সমন্বিতে ঘোষে জয় ধ্বনি কুমংগল শুনি নিপতি পথে চলিতে বাবে বাদ্য ভণ্ড অনেক প্ৰচণ্ড দণ্ড ছত্ৰ তুলি ধৰি কটু নাচে গাবে হাতত বাবে উৎসৱে সবে নগৰী এৰাম ৰাজ পুৰোহিত সমে বিপ্ৰগণ ফল ফুলে হাতে ধৰি নৃপতিৰ মাথে দুৰ্বাক্ষত দিলা আকাংক্ষা মন্ত্ৰ উচ্চাৰি পাছে পৃথুৰায়ী সুমংগল পাই প্ৰৱেশিলা ভৱনত যেন শশীপতি পাইলাই অমৰাৱতী পৃথুৰাজা হিমত তাতয়নন্তৰে পৃথু নিপম্বৰে দিব্য সভা পাতিলন্ত ব্ৰাহ্মণ প্ৰমুখে আছিলা যতে সবাহকে পুজিলন্ত পুণ্য গ্ৰাম দেশ নগৰবাসীৰো মনোৰথ পুৰিলন্ত যতনত ভাত চাতু পতুকাৰ সবাহকে তুষিলন্ত এহি মতে যেবে পালিলন্ত প্ৰজা পৃথুৰা জাম হাজসী ধৰণী মণ্ডল ডাকিল সকল
নৃপতি ৰাখি পৃথুৰ মহিমা কোনে পাৱে কিমান তথাপি কিছু কহিলো পৃথুনি পবদ সাক্ষাৎ ঈশ্বৰ ইহাক আমি জানিলো কৰিলাই অনেক কৰ্ম নিৰন্তৰ বিপৰীত পুৰুষৰ ধৰণী মণ্ডল ব্যাপিল সকল স্থাপিলা বিস্তৰ প্ৰজাসকলৰ প্ৰতি পৃথুৰ উপদেশ ছবি এৰা সুতনি গদতি ঋষি শৌনক শুনিও আদেশ বিদুৰত মৈত্ৰীয়ে কহিলা পৃথুৰ চৰিত্ৰ চয় সাক্ষাতে অমৃতময় শুনি বৰয় আনন্দ মিলিলা ঋষি মৈত্ৰীয়ে কপাছে বিদুৰে সভাৰ মাজে উচিলন্ত কৰিয়া ভকতি গন্ধ পুষ্প ধূপ দীপ অৰ্থয়াচমনি দিয়া পৰি কৰিলা প্ৰণতি উঠি কৃতাঞ্জলি হুই বুলিলন্ত পাৱচুই তুমি গুৰু পৰম বান্ধৱ তোমাৰ বদন হন্তে ইটো কথা শুনি মোৰ গুচিল সংসাৰ পৰা ভৱ সুধি উপ মহাযকী মতে অমহন্ত ঋষি ভুৱা বেয়া মাত্ৰ সদয় পিতু মহাপুৰুষৰ কৰ্মচয় নিৰন্তৰ কয়ো পুনৰপি মহাশয় যাক মহাঋষিগণে সমস্ত দেৱতা সমেত কৰিলন্ত মহাভিষেক বৈষ্ণৱতে যক ধৰি দুখী দন্ত বসুন্ধৰি পাদিলন্ত লোকক প্ৰত্যেক লোভিলন্ত শতকাৰ দেৱতাৰো বাৰম্বাৰ লোকক পুৰিলা ধানে ধনে পৃথুৰ উচিত পাই দুখনৰ জগছই জীৱিকা কৰিলা নাজাগনে তানে কে বিক্ৰমচয় যত ৰাজা নিৰন্তৰ পৃথুৰে শেষ বগী পাতন ঈশ্বৰৰ নিজৰ অংশ তাৰিলাই আপোন বংশ তানে কথা কৰিও শ্ৰৱণ আছে কোন মহাধন পাপিষ্ঠ দুৰ্জন মন নুকি নুকুলিবে তাহাদ চৰিত দুৰ্জন প্ৰবৃত হয় সাক্ষাতে অমৃতময় সাজে মনোৰথকো বিস্মৃত ৰাম বিদুৰৰ বাক্য শুনি মৈত্ৰেয় মহন্ত মুনি ভৈলা মহায়ানন্দ হৃদয় নৃপতিক প্ৰশংসিয়া কোনো কহিবাক ভৈলা
পৃথুৰ চৰিত্ৰ যশয় শুনিও ককুৰু বীৰ বিদুৰ মহন্ত ধীৰ পৃথুৰ বিক্ৰম সুমংগল যাৰ মহা যশ ৰাখি গাৱে দেৱ সিদ্ধি ঋষি শ্ৰৱণে মিলয় কুতুহল হিৰাং গগা যমুনাৰ মাজে এক মহাদেশ আছে যেন ইন্দ্ৰ ভুৱন সংসাৰ সেই দেশ মধ্যে ৰাজা পাদিয়া সমছে ৰজা নিউজিলাই আপুনি আবাস হৰি নানা ভোগ ছয় পাৰভত কৰি ক্ষয় সাৰ্বভৌম পদে ভৈলা স্থিত নাহিয়া জ্ঞা প্ৰতিঘত যাৰ নৱ বৰিষত সপ্ত দ্বীপাসনে পৃথিৱীত ৰাম সাগৰা পৃথিৱীত পৃথু মাত্ৰ দণ্ডধৰ ব্ৰাহ্মণ কুলত ব্যতিৰে কৰ সমস্ত লোকৰ ঘাত দুৰ্জনৰ যুগ শাস্ত্ৰা বৈষ্ণৱৰ সেৱক প্ৰত্যেক একদিনা মহাৰাজা শুনায়া সকলে প্ৰজা দীক্ষা মন্ত্ৰ সত্ৰ পাতিলৰ